কৰাৰ কাৰণে দেখাই দিলোঁ আপোনালোকে আপোনালোকে চাই কেনে পালে কমেণ্ট কৰক আৰু এনেকুৱা এটা মানে সেই ৰঙা ৰচী লগাই বান্ধি থ'ব লাগে আৰু সেইটো আপোনালোকে কমেণ্ট কৰিব পাৰে কাৰণ ৰঙা ৰচী মানে তন্ত মন্ত কৰি থ'লে মানে পটককৈ হাত নিদিয়েছোৱে অকল মই অসমৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মানে ভিডিঅ'টো আপোনালোকৰ অলপ আনকালে বনোৱা ভিডিঅ'তকৈ অকণমান বেলেগ আপোনালোককো আজি ভিডিঅ'টো আগবঢ়াই দিম আৰু আপোনালোকে চাই খুব ভাল পাব আৰু ভিডিঅ'টো বনাবলৈ আজি আগবঢ়াম মানে আজি কঁঠাল এজোপা কঁঠাল গছৰ ওপৰত ভিডিঅ'টো বনাম আৰু কঁঠাল গছজোপাত মানে আপোনালোকে সকলোৱে ময়ো দেখিছোঁ বাৰু কঁঠাল গছতহে লগাই ৰাখিছোঁ ওপৰত লাগে গছৰ ডালত লাগে গোটেই গছজোপাতে লাগে বাৰু ডাল চাল তাতে লাগে আৰু কঁঠাল আৰু আজি মানে কঁঠাল অলপ বেলেগ জেগাত লাগিছে আৰু ক'ত লাগিছেনো আপোনালোকক দেখাই আছোঁ আপোনালোকে কোনো স্কিপ নকৰাকৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক আৰু চেনেলত যদি প্ৰথম চায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিয়ক যাতে মই পঠিওৱা ভিডিঅ'বোৰ আপোনালোকৰ মাজলৈ অতি সোনকালে পায় তেনেহ'লে পলক আজি মানে কঁঠালৰ গছজোপাৰ ওপৰতে মানে ভিডিঅ'টো বনাওঁ পলক তেনে ভিডিঅ'টো আৰম্ভ কৰোঁ এইফালে আহি গ'লো আপোনালোকক দেখাই আছোঁ কঁঠাল গছত লগা আৰু গছৰ পৰা মানে আৰু ক'তনো লাগিছে আপোনালোক দেখাই আছোঁ আপোনালোকে চাওক মই দেখাই দিছোঁ এইফালে যিহেতু মানে আমাৰ কঁঠালজোপাৰ ৰাস্তাৰ কাষত সেইটো কাৰণে মানে অকণমান কিবা কিবি গছজোপাত দিও থৈছোঁ কাৰণ নহ'লে মানে চুৱে কি কয় গছজোপা মানে কঁঠাল আগতে ছিঙি লৈ যায় আমি মানে পকা পকিবলৈ নাপায় তেতিয়ালৈকে মানে কঁঠাল আমাৰ ছিঙি লৈ যায় আৰু বেলেগে খাই দিয়ে গতিকে সেইকাৰণে এবাৰ মানে অলপ কিবা এটা টণ্টম মণ্টম মাৰি মেলি মানে ৰছী বান্ধি থৈ দিছোঁ আৰু টনট্ৰ মন্ত্ৰ মাৰি দিলে মানে ফটককৈ কোনো হাত নিদিয়ে গতিকে আপোনালোকক দেখাই দিছোঁ গছজোপাত মানে আপোনালোকে চাওক তন্তমন্ত মাৰি বান্ধি থৈছোঁ যেতিয়া যিহেতু মানে হাত নিদিয়ে গতিকে এইপিনে মই কঁঠালজোপা দেখাই দিছোঁ আপোনাৰ কঁঠালো লাগি আছে আৰু তন্তমন্ত ৰছীও লগাই থৈছোঁ আপোনাক দেখাই দিছোঁ এইফালে চব এইফালে ইয়াতো এডাল এইডাল দেখিছে এডাল আৰু এইপিনে এই ইয়াতো মাৰি থৈছোঁ এইডালডাল আৰু এইপিনে কঁঠাল লাগি আছে কঁঠাল এৰিও লাগিছে ওপৰত আৰু এদিন লাগিছে মানে কি হয় কঁঠালজোপাক ৰাস্তা কাষত ধুনীয়াকৈ লাগে পূৰাই লাগে কঁঠাল লাগিছে আৰু যথেষ্ট কঁঠালজোপা চাই পিনে লাগিছে ইমানকেইটা কঁঠাল কিন্তু কঁঠাল আনকালে খাবলৈ নাপাওঁ কাৰণে এইবাৰ আগতীয়াকৈ এইবাৰ তন্তমন্ত্ৰৰ ৰছী মাৰি দিছোঁ আপোনালোকৰো মানে যদি ৰাস্তাৰ কাষত আপোনালোকৰ আছে এনেকৈ সেইটোৱে কৰিব আৰু তন্তমন্ত্ৰ মাৰি কিবা এটা মূন্ধতে ৰছী বান্ধক হেৰি কৰক তেতিয়া মানে চোৰৰ পৰা ৰক্ষা পাব নহ'লে মানে ৰাস্তা ঘৰত পটককৈ হাল লগাই দিয়ে লৈ গুচি যায় খাবলৈ ভালদৰে মানে বুঢ়া হ'বই নাপায় গতিকে আমি সেইকাৰণে এইবাৰ মানে অকণমান গছজোপা মানে ৰাস্তা কাষৰ হোৱাৰ কাৰণে এইবাৰ আগতীয়াকৈ মানে তন্তমন্ত্ৰটো মাৰি দিছোঁ আৰু আপোনালোকৰ চবৰে ওচৰৰে পাতে আছে আৰু তন্তমন্ত মানে যিহেতু গতিকে মই আমাৰো সেই ওচৰত আছিলে ওচৰৰ পৰা মাৰি আনি মানে মানে এডাল দি থৈছোঁ পটককৈ মানে হাত নিদি এডাল লগাই থোৱা মানে কিবা এটাও মানে চৰকলে ভয় কৰে নহয় তাত দেখাই দিছোঁ একদম মানে গছৰ সিপাৰত লাগিছে সিপাৰত মানে আজিলৈকে মই কঁঠাল সিপাৰত যে কঁঠাল লাগে বুলি মই দেখা নাই আৰু আপোনালোকক দেখাই দিছোঁ এইপিনে গতিকে চাওক এইবোৰ ইটা ইটা দেখিছে এইবোৰ ইটা ইটা টুকুৰা টোপোৰা এইবোৰ ইটা ইটা দি থৈছিলোঁ ক'ত যোৱা গুৰিত আৰু ইটাতে এইটো দেখিছে ইটা ইটাৰ মানে এইটো এইটো ইটা আমি দি থোৱা নাই দেই গছজোপাত ইটা গুৰিতহে দি থৈছিলোঁ গতিকে ইটা ডাং খাই অহা দেখিহে গম পালোঁ যে ইয়াত কঁঠাল এটা লাগিছে এইটো চখ দেখিলে এইটো চখ কেনেকৈ লাগিছে এইটো মাটিয়ে শুনো এইটো চখ মাটি মাটিত এদে টান হৈ আছে এদে এইটো সেই তলত মানে এনেকুৱা জেগাত মানে শিপাৰত লাগি গৈছে কঁঠাল শিপাৰত লাগি আছে এইটো দেখা পালে গতিকে দেখিলে এইটো কঁঠালটো একদম গছৰ শিপাৰত এইবোৰ মাটি এইবোৰ মাটিত মাত গছৰ শিপাৰটো যে এনেকৈ লাগি গৈছে মানে এইটো এইটো লাগিলে দেখিছে এইপিনে এইটো গছৰ শিপাৰ কঁঠাল এনেকৈ লাগিছে ইমান গুৰিত মাটিত মানে কিবা মাটিত লাগি আছে এইটো এইটো দেখিছে নাই ঠেল দিছোঁ এইটো এনেই লগাই থোৱা নহয় আকৌ এইটো ইয়াত লাগিছে গতিকে আজিলৈকে ইমান মানে এনেকুৱাকৈ দেখা নাই মানে এইটো কঁঠাল এনেকৈ এতিয়া এইটো ইটা দি থোৱা ইটা মানে ইয়াত গুৰিত এনেই পেলাই থোৱাৰ কাৰণে মানে এইটো ওলাই গ'ল কঁঠালটো আৰু আন আগতে দেখা নাই এনেকৈ সেইকাৰণে তথাপিও এতিয়া মানে ইমান তলত এনেকৈ দি থোৱাৰ কাৰণে দি থৈছোঁ অলপ ঢাকি দিওঁ আৰু দেখা নাই মানে এনেকুৱা কঁঠাল মানে এনেকুৱা যে ৰছৰ শিপাৰটো যে কঁঠাল লাগে আজিলৈকে দেখা নাই মাটিত মাটিত লাগি পিনে একদম শিপাৰৰ পৰা ওলাইছে কঁঠালটো আৰু কঁঠাল আজিলৈকে দেখা নাই এনেকুৱা আপোনালোকে কোনোবাই দেখিছে যদি কমেণ্ট কৰিব আৰু মই দেখা নাই আৰু আপোনালোক দেখালোঁ কঁঠালটো কেনেকুৱা জেগাত লাগি আছে যিহেতু মানে আমাৰ আজি কঁঠালজোপা থকাৰ কাৰণে দেখাই দিলোঁ আপোনালোকে আপোনালোকে চাই কেনে পালে কমেণ্ট কৰক আৰু এনেকুৱা এটা মানে সেই ৰঙা ৰচী লগাই বান্ধি থ'ব লাগে আৰু সেইটোও আপোনালোকে কমেণ্ট কৰিব পাৰে কাৰণ ৰঙা ৰচী মাৰি তন্ত মন্ত্ৰ কৰি থ'লে মানে পতকৈ হাত নিদিয়ে আছোৱে কিয় মানে দেখিয়ে ভয় কৰে ন ৰঙা ওচৰি মানে বহুত এটা কিবা কিবি মানে ৰঙা ওচৰত বহুত কিবাকিবি মেলে গতিকে আমাৰো সেই ওচৰত তন্তমন্ত জনাই হাত নিদিব খালে কিবা মুখ লাগিব বা কিবা এটা হ'ব তেনেকুৱাই আৰু কি কৰিছে মই নাজানো বাৰু ওচৰৰ মানুহে কৈ দিছে এইটো কৰি তাৰ পৰা আনি পিনে মানে বান্ধি থৈছোঁ ক'তকৈ মানে কঁঠালটো চিনিলে বা হেৰি কৰিলে নি পিনে খালেও মানে তাত কিবা পেট বেয়া কৰিব বা কিবা হ'ব তেনেকুৱা আৰু গতিকে মানে তেনেকৈ আৰু তন্তমন্ত মাৰি থৈছোঁ গছজোপা আপোনালোকেও মানে যদি আপোনালোকেও এনেকৈ ৰাস্তাৰ কাষত থাকিলে সেইটোৱে কৰক আৰু এইটো বুধি আৰু বেলেগ উপায় নাই কাৰণ কঁঠাল গছজোপা বা কঁঠাল নালাগে অন্য বস্তু হ'লেও মানে এইটোৱে কৰিব লাগিব কাৰণ ৰছী বান্ধিয়া মানে তেতিয়া লাগিলে খুজি খাব কোনোবাই খুজি খোৱাটো একো বেয়া কথা নহয় বা খুজিলে দি দিমো কাৰণ মানে নিজৰ চোৰ মানে বেলেগৰ গছজোপা আহি পিনে চুৰ কৰি লৈ যাব সেইটো এটা ভাল কথা নহয় সেইকাৰণে এইজোপা বান্ধি নহয় জানো গছৰ শিপাৰতো যে ফল লাগিছে আৰু এনেকুৱাকৈ মানে দেখাও নাই আগতে আজি মানে প্ৰথম দেখিলোঁ কাৰণে মানে মই ফটককৈ দেখিলোঁ যে ইটাখিনি এনেই পেলাই থৈছিলোঁ তাত ইটাখিনি পেলাই থোৱাৰ কাৰণে ইটা ওপৰলৈকে মানে এনেকৈ ইটাখিনি মানে ডাঙ খুৱাই ইটি থাকোঁ ডাং খুৱাই মানে কঁঠালটো ওলাই আহিছে মই দেখা পালোঁ আৰু আশ্ৰয়ত কথা সেইকাৰণে আপোনালোককো দেখাই লওঁ আশ্চৰিত অদ্ভুতা অদ্ভুত যেতিয়া নেকি এটা অদ্ভুত ওলাইছে আৰু মানে অদ্ভুত নহয় জানো এটা গছৰ শিপাৰৰ পৰা মাটিখিনিৰ পৰাই মানে এটা কঁঠাল ওলাইছে যেতিয়া নেকি সেইকাৰণে কঁঠালটো আপোনালোকক দেখাই ল'লোঁ কেনেকুৱা জেগাৰ পৰা ওলাইছে আৰু ময়ো লগতে ময়ো চালোঁ আৰু আপোনালোকেও দেখালোঁ ইটাখিনি মানে এনেই দি থৈছিলোঁ তাত ইটা দি থোৱা জেগাতে মানে ওলালে যেতিয়া নেকি এটা অদ্ভুত হৈছে সেইকাৰণে আপোনালোককো দেখাই দিলোঁ এনেকুৱা এইজোপা কথা ৰাস্তাৰ কাষতে আমাৰ বাৰীতে বাৰু কিন্তু ৰাস্তাৰ কাষতে থকাৰ কাৰণে মানে ৰঙা ওচীডাল মাৰি থৈছোঁ ৰঙা ৰচীডাল মাৰি থোৱা কাৰণটো হ'ল মানে কিবা তন্ত মন্ত মৰা মৰা হৈছে আৰু আজিৰ ভিতৰতো ইমানতে সামৰি দিছোঁ